কি কোয়াই হটে জানে হ্যাপি ইউনিভার্সারি থ্যাংক ইউ বলি গো থ্যাংক ইউ হ্যাপি ইউনিভার্সারি থ্যাংক ইউ মর্নিং পুরা আপনা কষ্ট করিব লাগিব না পুরা আছে করাইট করি আছো ভাই আপনি লগত দেখুই আছো চাই করাইট পুরা চাও ইয়া স্বাগতম টু মাই চ্যানেল রঞ্জন ব্লগ আমি এতিয়া যাম সরবুক কিয় যাম সরবুকর কক্কু গরখিয়া মন্দির জয় স্বামী আমি ওরা ফুরি বলা হেরা টাইম টু কেট গেম মান হল সাউন্ড টাইম সাউন্ড বার্তা হলে বার্তা হল আমি ওলা মে তাত এনজয় করিম গই আপনা লগে সাব ভিডিওটো আর ভাল পালে লাইক শেয়ার সাবস্ক্রাইব করি দিবলে না পহরিবো না কি কোয়া তেনে বলক আমি পুরা স্কুটি সুচ কি তুই লইছ তেনে বলক এনে কি আর আমি কই আছো ওয়াও আর আপনা লগে বহু দিন হল ভিডিও দিব পড়া নাই কারণ মোর অসু এই কারণে আর এনে কলে মে এনজয় করি কই আছো মোর দোকান লাগক ফাইনেলি ৰখি আছো ট্ৰেইন আহি গ'ল কি খাম কামৰূপ কামৰূপ ফাইনেলি মন্দিৰত আহি পালোঁ এই গেটখন দেখিছে নিশ্চয় চাওক এতিয়া গৈ আছোঁ আমি আমাৰ শ্ৰী শ্ৰী গৰখীয়া গোহাঁই স্থানত আমি পুৰা এনজয় কৰিম ফুল এনজয় আৰু আছে আৰু আমি আৰু দেখুৱাম মানুহ মানুহ আজি তামাৰ মানুহ হৈছে দেই ৱা কি ধুনীয়াকৈ ফুলিছে কৃষ্ণ চৰাই এইটো পুখুৰী চাওক ধুনীয়া এতিয়া ভাগৱত পৰি আছে ভাগৱত পাত আমি আছোঁ এনেকৈ এনজয় কৰি এতিয়া যাম আমাৰ একযোৰা আপাপি দেখুৱাম পুৰা ঘূৰি আছে এনজয় কৰি আছে হানিমুন আজি কি কথা হ'লে ইউনিভাৰ্চিটি ইউনিভাৰ্চিটি খাবলৈ আহিছোঁ ইউনিভাৰ্চিটি খাব হে বাপু ফাইনেলি আমি আহি পালোঁ এশ টকা খৰচ কৰি আহিছোঁ আমি তেল ভৰাই আহিছোঁ ইয়াৰ এনিভাৰ্চাৰী ইহঁতৰ এনিভাৰ্চাৰী আমাক কি খুৱাই ইহঁতে জানে হেপি এনিভাৰ্চাৰী থেংক ইউ বুলি কওক এনিভাৰ্চাৰী এতিয়া আমাক কি কি খুৱাই আৰু এতিয়া কি খুৱাই আৰু নিৰামিষ নিৰামিষ কি খুৱাব নিৰামিষ নিৰামিষ পাপন ফাইনেলি কাছে এইটো ইমান সৰু ফাইনেলি কাছো দেখা পালোঁ পুৰা আজি ভাল দিনটো যি নহওক সৰু হওক ডাঙৰে হওক কাঁচো মুঠতে দেখা পালোঁ ভাল বহুত চাওক কাঁচো পোৱালি দুটা ধুনীয়াকৈ পানীত এনজয় কৰি আছে আপোনালোকক দেখুৱালোঁ প্ৰসাদ হ'ল এতিয়া দিব আমি অকণমান বহি আছোঁ আৰু না কি কোৱা কেনে লাগিলে আহি কোৱা মন্দিৰত মন্দিৰত আহিতো বেয়া নালাগে হয় না পুৰা মনটো একদম পবিত্ৰ পবিত্ৰ লাগে যিমান বেয়া মন হ'লেও হয় না আমাৰ কিন্তু পবিত্ৰ মন দিছোঁ কি কোৱা বৰ্তমান গেম ওলাইছে নেকি নাভাবিছা পাইছা ফাইনেলি প্ৰসাদ চসাদ খাই আমি এতিয়া ভ্ৰমণ কৰিবলৈ ল'লোঁ ঘৰৰ পিনে না কি কোৱা এতিয়া আমি ক'ত আহিছোঁ হা জলকে ক কি খাবি ভাত না ৰুটি হাই গাইজ মই চাইকেল ৰাইড কৰি আছোঁ বৰ্তমান এই মৰ্ণিং পুৰা অকণমান কষ্ট কৰিব লাগিব না পুৰা চাইকেল ৰাইড কৰি আছোঁ মই আপুনি লগত দেখুৱাই আছোঁ চাইকেল ৰাইড পুৰা চাওক এনেকৈ আপোনালোকে সদায় দেখিবা মোক চাইকেল ৰাইড কৰা কাৰণ মোক ডক্টৰে হয় ৰান কৰিব দিছে হয় খোজকাঢ়িব দিছে হয় এনেকৈ চাইকেল মানে পেডেল মাৰিব দিছে পুৱা পুৱা এনেকৈ মাৰি আছোঁ বৰ্তমান
আজিৰ পৰা ষ্টাৰ্ট কৰিছো তে আপোনালোকে হদাই দেখিব আৰু মই হদাই ব্লগ বনাই যাম এনেকে সকলো কৰিব কাৰণ অলম্ব ৰখ হৈছে জন্ডিস তাৰ পিছত গ্যাস হেই গানে মকলমেন হেৰি কৰিব দিছে কাৰণ বুট আইলছা হৈছো না নটা ৰস্তাত পুৱাই এনেকে উঠা খাই টুপুৰিৰ পৰা সেইকাৰণে বহুত ক্ষতি কৰি আছে মোক ডক্টৰে কৈছে যে পুৱা পুৱাই উঠিবা অলপমান কষ্ট কৰিবা আৰামত খাই আছা এনেকৈ কৈছে এইটো ৰাইট এতিয়া মই আজিৰ পৰা কষ্ট কৰিবলৈ ধৰিম হয় মানে চিৰদিনে এনেকৈ চাইকেলত দেখা নাপাব যদিও মানে কি খোজকাঢ়া দেখিব কেতিয়াবা দৌৰা দেখিব কেতিয়াবা চাইকেলেৰে পেডেল মাৰা দেখিব তে এনেকৈয়ে আমি নহয় মানে মই পেডেল মাৰি আছোঁ আপোনালোকক দেখুৱাই যাম আৰু দেখুৱাই গৈ আছোঁ আৰু চাই থাকিব ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা তে এনেকৈ গৈ আছোঁ এনজয় কৰি চাই থাকিব চেকটুম তোমাৰ চেনেল ৰঞ্জন ব্লগ আৰু মোৰ এটা ভিডিঅ' আছে সেইটো তাৰমানে একদম ছুটি হৈছে সেই ছুটি ভিডিঅ'তে সেই ছুটি ভিডিঅ'টোতে ইটো ভিডিঅ' মই যোগ কৰি দিম তে আপোনালোকে এনজয় কৰিব উপভোগ কৰিব আৰু বহুত শিকিব কাৰণ এনেকৈ পুৱা পুৱাই মৰ্ণিং ৱাক কৰিব লাগে কাৰণ জানাইতো বেমাৰ আজাৰটো বেছি বৰ্তমান শাক চব্জিত বিভিন্ন ধৰণৰ ঔষধ পাতি মানে পুৰা অসুবিধা হৈ গৈছে খোৱা দোৱাৰ প্ৰব্লেম হৈ গৈছে বেমাৰ আজাৰ মানে সোনকালে হ'বলৈ ধৰিছে মানুহবিলাকৰ অলপ মিনিটতে কিবা এটা বেমাৰ হ'লে পটককৈ ধৰাতে পাৰে অমুক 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 অঁ হাতে বিষাই গৈছে হ'ব দে আৰু সেইখিনি ভিডিঅ' কৰিলোঁ অকণমান দেখুৱালোঁ আপোনালোকক ফাইনেলি ঘৰলৈ গৈ আছোঁ আপোনালোকক দেখুৱাই আছোঁ অ' বছ ক'ত হাই এনেই অলপ টিউচন যা যা এনেকৈ লগ পালোঁ আমাৰ পাৰ্টনাৰবিলাকক সৰু সৰু পাৰ্টনাৰ মোৰ বৰ্তমান পাৰ্টনাৰ ভাল লাগিছে কাৰণ মই ইউটিউবৰ পৰা টকা পইচা পোৱা নাই ঠিকে কিন্তু মই মৰম বন্ধু চিনাকি বহুত পাইছোঁ বহুত দিছে মোক ধন্যবাদ আৰু আপোনালোকে বহুত মৰম দিছে ধন্যবাদ এনেকৈ মৰম দি যাব আৰু মই এনেকৈ যাম আৰু ভাষাত কোনো দং নিদিব মোৰ ভাষাটো ভুল হয়ে ভুল মানে কি আৰু লিখিত বা আমাৰ গাঁৱলীয়া ভাষা আহি যায় আৰু তে এনেকৈ চাই থাকিব আপোনালোকে মৰম দি থাকিব অঁ অকণমান ঝাৰু আছে পিতক বহুত কষ্ট কৰিলোঁ আজি ভাল লাগছে একদিনা কৰি